Namah Shivaya. Hello guys, good morning and welcome back to my YouTube channel. তো বহুদিন ধৰি ইউটিউবত ভিডিঅ' দিব পৰা নাছিলোঁ, মানে মোৰ এক্সাম চলি আছিলে আৰু ক'তো এনেকৈ যোৱা হোৱা নাছিলে। আৰু আজি গম পাইছা নিশ্চয় ক'ত গৈ আছোঁ। য়েছ, আজি আমি মহা মৃত্যুঞ্জয় মন্দিৰ চাবলৈ গৈ আছোঁ নগাঁও। তো এতিয়া টাইম হৈছে 6:20, মানে কি ক'ম আৰু, দেৰি হৈ গ'ল। আমি 5:30 ওলোৱা কথা আছিলে কিন্তু অলপ লেট হৈ গ'ল। তো এতিয়া বেছি দেৰি নকৰোঁ, তো বঢ়িয়াকৈ ড্ৰেছ চেছ কৰি লওঁ। তো ভিডিঅ'টো এখনলৈকে চাই থাকিবা। তো ব'লা মহাদেৱ বাবাক চিন্তি ভিডিঅ'টো আৰম্ভ কৰোঁ। চলো গাইছ, আমি ফাইনেলি গৈ আছোঁ। আৰু এতিয়া আমি পৰা পেট্ৰল পাম্পতে অলপ ঘৰ দিলোঁ ঘূৰি আমি। মানে আমি 6 মাইল লৈ কিনে যাম। তো মোৰ লগত আজি আমাৰ লগত মানে আজি কোন কোন গৈ আছে মই দেখাই আছোঁ। ইফালে আছে আমাৰ টিংকু, ই আছে, আৰু ইফালে সাগৰ আছে। তো আমি 4 জনে গৈ আছোঁ আজি। গাইজ, আমি খানা পৰা আহি পালোঁ। আপুনি বা বহুত যাম পাইছোঁ দেই মাজত। আমি বহুখিনি দূৰ আহিলোঁ, মানে আমি কেন্দুবাম পাৰ হৈ আহিলোঁ আৰু। তো ইয়াৰ পৰা আৰু যাব লাগিব অলপমান বেছি দূৰ নাই আৰু। তো ইয়াতে মই দেখিছোঁ মানে ফটোটো উঠিলোঁ। আমাৰ কেনেকুৱা লাগছে টিংকু, আজি হাইৱে গাড়ী চলাই? মাইন ব্লোয়িং লাগছে, মানে একদম উৰি উৰি আছে। এটা কি গ্লাছ নলগাকৈ চলাই আছে আগৰ? কেনেকুৱা লাগিছে? ভাল লাগিছে, জানা? বেছি দূৰ নাই আৰু, বেছি দূৰ নাই আৰু, পামে আৰু। চলো আমি ভালেখিনি দূৰ আহি পালোঁ, মানে আমি জাগিৰত পাৰ হৈ আহিলোঁ আৰু আজি বতৰটো খুবেই ভাল, মানে আহি ভাল লাগিছে। কাৰণ ৰ'দ চ'দ বেছি নাই আৰু ধুনীয়া ঠাণ্ডা, বতৰটো বেছি গৰম নহয়। ৰখিছোঁ অলপ টাইম, মানে কিবা খাই লওঁ আৰু। ইমান দূৰ আহিলোঁ, অকল পতাই একো খোৱা নাই, তাতো কিবা কিবা লাগি গৈছে। তো এইফালে ইয়াতে ৰখিছোঁ আৰু। এই হোটেল আছে, হোটেলত খাই লওঁ। কিন্তু কেনেকুৱা লাগিছে? কিবা খাই লওঁ। এখন হোটেলত সোমাইছোঁ, তো ইয়াতে আমি বেলেগ নাখাওঁ। এয়া কেক আৰু মিঠাই লৈছোঁ আৰু চাহ আহিছে। আমাৰ টিংকু আছে ইফালে। সাগৰ, কেনেকুৱা লাগিছে? পালো আৰু এইখিনি ৰখিছো। তো গাইছে, আমি নগাঁৱৰ পৰা এইফালে সোমাই আহিলোঁ। এতিয়া আমি এইফালে পূৰা গৈ আছোঁ চিধাই, পূৰা আপোনাৰ মৃত্যুঞ্জয় মন্দিৰলৈ লৈ গৈ আছোঁ। তো চাই থকা সেইফালে ভিডিঅ'টো। আৰু এইফালে আমাৰ এই এখন স্কুটিৰে পাম দিছে, মানে পাম কমি গৈছে অলপমান। বাকী গৰমটো অলপ মাজতে দিছিলে, এতিয়া অলপ কম গৰম। সেইকাৰণে ভাল লাগিছে, ন? আজি বতৰটো বঢ়িয়া বতৰ।
তো বলক আগলে আমি গাড়ি চাকি লৈছে আমি ইয়াতে লৈছো আৰু বৰ্তমান মানে মন্দিৰৰ দুৱাৰখন বন্ধ হৈ আছে তো অলপতে আমি অলপ ৰখিব লাগিব ৰখি কেনে যাম আৰু ভিতৰত চলক তো ইয়াতে আমি থাল লৈ লৈছোঁ দুটো গাড়ী বাৰু চলক কি লৈছে নাচপতি এই মই ইয়াত আলিছিলোঁ প্ৰসাদ ঘৰলৈকে লৈ যোৱা হ'ব তো গাই যিহেতু এতিয়া আমি থালখন লৈ ল'লোঁ এতিয়া বঢ়িয়াকৈ হাত মুখিন হৈ আহোঁ ধুই কেনে মন্দিৰটো যাওঁ আৰু এনে মন্দিৰটো এতিয়া মানে বন্ধ হৈছে অলপ টাইম মানে দেৰটা বজাত খুলিব গেটখন চ' সেইকাৰণে অলপ ৰখিব লাগিব এতিয়া মানে বাহিৰতে চাকি এনেই জ্বলাই লওঁ জ্বলাই কেনে আমি ভিতৰত যাম যেতিয়া গেট খুলিব আৰু বাকী হাত মুখ ধুলেও এতিয়া বহুত গৰম হৈছে এতিয়া পানী আছে চাব পাৰে তো ইয়াতে হাত ভৰিখিনি ধুই লওঁ ধুই কেনে মন্দিৰ যাই আছোঁ ইয়াতে চাকি জ্বলালোঁ সকলোৰে দিনবোৰ যাতে ভালে ভালে যায় তাৰে কামনা কৰিলোঁ প্ৰাৰ্থনা কৰিলোঁ আৰু এতিয়া আমি ভিতৰত গৈ আছোঁ থকা চাব পাৰি কাৰণ মানুহ হৈছে ইয়াতে মানে গেটটো খুলিছে আৰু শুনামতে মানে যোৱাকালি বেছি মানুহ আছিলে মানে আপোনাৰ কালি খান মোৰ ফাৰ্ষ্ট সোমবাৰ আছিলতো তো কালি মানুহ বেছি আছিলে ইয়াতে তো আজিও মানুহ ঠিকেই আছে তো গাইজ ধুনীয়াকৈ গামোচা লৈ লৈছোঁ গ'লত আৰু ভিতৰত সেৱা কৰি আহিলোঁ ধুনীয়াকৈ মানে কি হ'ল ভিতৰত মানে ভিডিঅ' কৰিব নিদিয়ে সেইকাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ কিন্তু প্ৰাৰ্থনা কৰিছোঁ সকলোৱে যেতিয়া দিনবোৰ ভালে যাওক দিনবোৰ হ'লে ভালে ভালে যাওক তো ইয়াতে অলপ টাইম বহি লৈছোঁ এতিয়া তো ইয়াৰ পৰা উঠি কিনে ধুনীয়াকৈ দেখাই আছোঁ আপোনাক মন্দিৰটো মানে বহুখিনি এনজয় কৰিলোঁ ধুনীয়াকৈ ফটোটো উঠিলোঁ ভিডিঅ' বনালোঁ আৰু আমিকেইজনে পুৰা মজাকৈ একদম এনজয় কৰিছোঁ আৰু আজি মানুহ বহুত আহিছে চাব পাৰে আৰু এনেই যোৱাকালি বহুত মানুহ আহিছিলে যোৱাকালি সোমবাৰ আছিলতো শাওন মাহৰ প্ৰথমটো সোমবাৰ তো যোৱাকালি মানুহ বেছি আহিছিলে আজি কমে আৰু বৰ্তমান অলপ অলপ বৰষুণো হৈ আছে তো এতিয়া আমি বেছি টাইম নৰখোৱাৰ বাবে যাওঁ চলক এতিয়া আমি মানে অলপ আইচক্ৰীম খাই আছোঁ ৰ'দটো নাই কিন্তু মানে গৰম গৰম ভাৱ আছে বৰষুণ যাওঁ দি আছে চাব পাৰা বৰষুণ পৰি হয় তো ইয়াতে আৰু ভিডিঅ' নকৰোঁ যাওঁতে মানে য'ত ৰখিম তাতে লগ পাম চলো তো গাইজ আমি তাৰ পৰা ওলাই আহিলোঁ নগাঁও মৃত্যুঞ্জয় মন্দিৰৰ পৰা তো এতিয়া মানে আমি আহি আছোঁ লাহে লাহে মানে যাই আছোঁ আৰু চলি দিলে মানে বেয়া লাগিছে বতাহত আৰু আমাৰ এটা ডাঙৰ ঘটনা ঘটিল তো আমাৰ এই আমাৰ এই হেলমেটটো গ্লাছখন ভাঙি গ'ল মানে বতাহত চকচক ভাঙি গৈছে গ্লাছটো মানে নাই কি হ'ব এতিয়া মানে গাড়ীখন এতিয়া মই চলাই আছোঁ লগৰজনে বহি আছে চ' এতিয়া ভিডিঅ' কৰা নহ'ব আৰু তো য'ত ৰখিম তাতে লগ পাম চলো আমি কেনে আহি কেনে ৰহাত ৰখিছোঁ ৰহাত মানে ৰখি কেনে ইয়াতে কিবা এটা খাই লওঁ যিহেতু ইমান টাইম একো খোৱা নাই তো ধুনীয়াকৈ মন্দিৰ দৰ্শন কৰিলোঁ মানে এতিয়া
So guys, finally, ঘৰ আহি পালো তো এতিয়া টাইম হৈছে 7:20 মানে আমি আৰু হুংকালে আহি পালো হয় যেতিয়া বাটত বৰখন পাইছো নিশ্চয় তো মানে গম পাইছা লাষ্ট ক্লিপটোত তো আমি প্ৰায় মানে যেতিয়া ৰহাত খাবলৈ সোমাইছিলো এখন হোটেলত তো এই হোটেলত যেতিয়া আমি খাই গৈ উলালো তেতিয়া বৰ বৰখন ষ্টাৰ্ট হৈ গৈছিলে তো তেতিয়া বৰখন কম কম দিছিলে সেখানে আমি আহিছিলো ধুনীয়াকে ভাবিলো কি বৰখন চাগে আগত নাপাম তো আমি সেই ভাবি আমি আহিছিলো কিন্তু যেতিয়া আমি ৰহা পাৰ হ'লো তো সেনেকৈ আমি আহি থাকোঁতে বৰষুণ বেছি বেছি হৈ গ'ল অলপ ৰখিছোঁ ক'ৰবাত ক'ৰবাত কিন্তু ৰখিব যাব বেছি নাই হাইৱেত গতিকে ৰখা বেছি হোৱা নাই আৰু আমি সেনেকৈ ভিজি ভিজি আহিছোঁ প্ৰায় আমি সোণাপুৰলৈকে ভিজিছোঁৱে তো সোণাপুৰলৈকে এনেকৈ ভিজি ভিজি আহিছোঁ সোণাপুৰৰ পিছতহে মানে আমি অলপ ৰ'দ পাইছোঁ মানে এইফালে বৰষুণ অহা নাই সেনেকৈ বাৰু যিয়ে নহওক ভালে কুশলে আহি পালোঁ ঘৰটো তাকে আৰু আৰু নিশ্চয় তোমালোকে গম পাইছা মই দেখাইছিলোঁ ভিডিঅ'ত মানে মোৰ লগৰজনৰ যিটো হেলমেট আছিলে হেলমেটৰ গ্লাছখন মানে ভাঙি গৈছিলে মানে বতাহৰ কোবতে ভাঙি গৈছে আৰু দুটা বস্তু ভাঙিছে মই এইটো দেখাই আছোঁ তোমালোকক মানে ভিডিঅ'ত কোৱা নহ'ল তো ভাবিলোঁ যেতিয়া ভিডিঅ'টো এণ্ড কৰিম তেতিয়াই কৈ দিম তো সেই বস্তু দুটা কি কি ভাঙিছে মই কৈ আছোঁ তো গাইছ চাব পাৰা এই চচপানটো চাই লোৱা কেনেকুৱা হৈ গৈছে মানে বতাহৰ কোবতে মানে এই যিটো ইয়াৰে আছিলে গ্লাছটো এইটো ওলাই গৈছে ৰাস্তাৰ মাজতে আৰু অলপ মানে ভাঙি গৈছে এইফালে চাব পাৰা এয়াই এইফালে ভাঙি গৈছে এই ভাঙি মানে ভাঙি যোৱাৰ কাৰণে বেয়া লাগিছে আৰু গ্লাছটো ভাগ্য ভাল মই আনিছোঁ মানে এইটো গ্লাছটো আনিছোঁ মানে ৰাস্তাত পৰি গৈছিলে তথাপিও মানে গাড়ী ৰখাই হ'লেও লৈ আহিছোঁ মানে তো এই ঘড়ীটো চাব পৰা এইটো ঘড়ী মোৰ বহুত মানে ফেভৰেট ঘড়ী আছিলে আৰু এইটো বহুত পুৰণা ঘড়ী এইটো মানে খুব বেছি 2-3 বছৰ হৈ গ'ল তো এই ঘড়ীটো মানে মোৰ বেয়া লাগিছে বেয়া হোৱাৰ কাৰণে মানে বেয়া হোৱাৰ কাৰণটো কি হ'ল গ্লাছখন মানে ক'ৰবাত ওলাই পৰিল যিখন ওপৰৰ গ্লাছখন এই গ্লাছখন নাই তো এই গ্লাছখন পৰাৰ লগে লগে মানে যিটো যিহেতু বৰষুণ দিছিলে আৰু ঘড়ীটো মই পিন্ধি আহিছিলোঁ তো গ্লাছখন পৰাৰ পিছতে মানে ইয়াৰ ভিতৰত পানী সোমাই গ'ল আৰু সেনেকৈ ঘড়ীটো নষ্ট হৈ গ'ল তো তেতিয়া গম পোৱা নাছিলোঁ যেতিয়া ঘৰত আহি চালোঁ তেতিয়াহে গম পালোঁ যে ঘড়ীটোৰ গ্লাছখন নাই তো যিয়ে নহওক এই দুটা বস্তু বেয়া হ'ল অলপ মনটো বেয়া লাগিছে আৰু লগতো হেলমেটৰ গ্লাছখন ভাঙি গৈছে যি হওক বাৰু ভালে ভালে ৰাইডটো কমপ্লিট হ'ল বহুত ভাল লাগিল তো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাবা লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা আৰু ধামাকা টামা ভিডিঅ' দিবলৈ ট্ৰাই কৰিম আৰু কি ক'ম আৰু সকলোখিনিতো ভালেই গ'ল ভালে ভালে গ'ল ৰাইডটো তো তোমালোকে যদি মৃত্যুঞ্জয় মন্দিৰ যোৱা নাই একবাৰ যাবা কাৰণ তাতে যোৱাৰ পিছত মানে মনটো ইমান শান্তি লাগে মানে মানে যিবিলাক মানে টেনশ্যন হৈ থাকে সেই টেনশ্যনবিলাক মানে তাতে গ'লে ফ্ৰী হৈ যায় মানে সেইখিনি সময় আপুনি মানে মানে যিখিনি সময় তোমালোকে থাকিবা মন্দিৰত আৰু সেইখিনি সময়ত মানে সেইবিলাক একো ভাবে নাহে আৰু মানে ইমান ফ্ৰীলি অনুভৱ কৰোঁ তাতে গ'লে তো সেইকাৰণে মানে তোমালোকে যদি যোৱা নাই যাবা একবাৰ তাতে মানে দৰ্শন কৰি আহিবা ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বাই বাই